ওই গুলি বুট পয়সা লোক আমাৰ এইকেইজনৰ বন্ধু কিটা মিছ নহয় লাগিলে চৰাই মাতোৱে হওক শুনা নাছিল নগা যে আকুল কোচ মনোভৰ্তিয়াৰ পৰিকল্পিতভাৱে তেওঁলোকে মাটি দখল কৰি আহিছে, বন্দুক তেওঁলোকে গাঁওবাসী ৰাইজকো দি থৈছে, ভিতৰ পাতি বাহিৰ পাতি সকলোৱে বন্দুক মজুত ৰাখিছে। আজি সাধাৰণ গাঁৱৰ লোকে বন্দুক গুলি ফুটাই পেলাই আমাক গুলিয়াই পেলাই মাৰিবলৈ পেলাবৰ ষড়যন্ত্ৰ লৈছিল। প্ৰথম প্ৰাণৰক্ষা হ'ল নেদেখাজনক, ধন্যবাদ জনাইছোঁ গাঁওবাসী ৰাইজ আৰু অসম পুলিচৰ মোৰ পি এছ অ' দুজন আৰু অসম পুলিচৰ তিনিজন কনষ্টেবল, তেওঁলোকে খুব ভাল কাম কৰিলে। সাহসেৰে তেওঁলোকে গুলি ফুটাইছিল আৰু তেওঁলোকে বন্দুক টোৱাৰ কাৰণে অলপ নগা হ'ল ৰ'ল, তথাপি কিন্তু আমাক গুলিয়ালে, আমি দৌৰি পেলাই পলাব লগা হ'ল, আমাৰ মাটিত আমি পলাব লগা হ'ল। অসম চৰকাৰৰ সুযোগ লৈ আছে নগা লোকসকলে। চাওক, বিধানসভাৰ মই মজিয়াত থকা অৱস্থাত চাৰিদিনৰ পৰা বাতৰি শিৰোনাম দখল কৰি আছে যে অসমৰ মাটি আমাৰ মৰিয়া সমষ্টি সীমামূৰীয়া দৃশ্য প্ৰজীৱী সংৰক্ষিত বনাঞ্চলৰ নগা লোককে আমাৰ মাটি দখল কৰিছে। মইতো যোৱাকালি বিধানসভাৰ পৰা বিভিন্ন সভা সমিতি আছিল, তাৰপিছত যোৱাকালি ৰাতি আহি পালোঁ। আজি মই গাঁওবাসী ৰাইজ বন বিভাগ পুলিচৰ সহায় লৈ পেলাই আহিছিলোঁ ইয়ালৈ চাবলৈ, আৰু যদি মই নিজে নাচাওঁ, বিধায়কজনে আহি আৰু নিজে স্বচকে যদি মই নাচাওঁ কি উচ্ছেদ হৈছে, কি আমাৰ কিমান মাটি দখল কৰিছে, আমাৰ কিমান গছ কাটিলে, এই কথাবোৰ যদি নিজে বিধায়কজনে নাচাই পেলাই মই এনেই টিভিৰ আগত যদি কওঁ, মুখ্যমন্ত্ৰীগৰাকী যদি মই চিঠি লিখিব লগা হয়, সেইটো সুনিশ্চিত নহ'ব। সেইকাৰণে মই নিজে আহি পেলাই যেতিয়া প্ৰত্যক্ষ কৰিলোঁ যে অসমৰ মাটি প্ৰায় 2-3 কিলোমিটাৰ মাটি অসমৰ মাটি নগাই দখল কৰি পেলালে, অসমৰ মাটি অসমৰ মুখ্যমন্ত্ৰীক ৰক্ষা কৰিবলৈ আহ্বান জনাইছোঁ। প্ৰায় 15-20 গুলি ফুটাইছে, কথমপি কাৰো আমাৰ গাত গুলি নালাগিল, আমি খুব দৌৰিব লগা হ'ল, হয়তো প্ৰাণ ৰক্ষা হ'ল আমাৰ। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.